Chauta Corta, Zisukista Harvest, Otulina Motoni Kotuntala, Bikekovinondon, Azi Tini December Dindobar, Duhesar Tays, Azizi became Pat Korim Zibiko Hikim Ehol Apunar, Sokur Babe Hongrokon, Ahokamisa Povitraster, Bikokikim Patkorim Prokakit Biko Tinio de Untropod Ahokam Patkor, Eteke Motumake Paramorko, Disuze to meet Honi Hobole, Zuet Kapun, Artumar Ulongor, Las Prokakito Lobole, Bostram Binto Hobole, Boga Bostra, Distip Abor Karne, Sokot Hannibole, Sokur Molam, Ehokolupora Mukina, Gurabure Pune Pune. আগলে সাবলে আৰু বিপদটাবোৰ বন্ধ কৰি ৰাখিবলৈ ব্লাইন্ডাৰ বা ব্লিংকাৰ লগোৱা হয় ই মাটো সামৰা বা প্লাষ্টিকৰ হৰ টুকুৰা আন এনে ব্লাইন্ডাৰ পিন্ধা ঘোঁৰাবোৰ অন্য মনস্ক নহব বৰঞ্চ মালিকৰ নিৰ্দেশ অনুসৰি বাটত দৰিব সকু আৰু দৃষ্টিশক্তিৰ প্ৰতি সতৰ্ক হ'ব লাগে হাস্ত্ৰয়ে কৈছে মঠি ছয়তে টেষ্ট পৰ কিন্তু তোমালোকৰ সকু যদি বেয়া তেনেহলে তোমালোকৰ গুটে হৰি অন্ধকাৰময় হ'ব এতেকে তোমালোকৰ হাত থকা পুহৰ যদি আসলতে আন্ধাৰকৰময় হয় তেনেহলে হে আন্ধাৰ কিমান গভীৰ হ'ব যিহেতু লাউডিসিয়া মণ্ডলীৰ সকু অন্ধ হৈ পৰিছে গটিকে গুটে মণ্ডলীখন আন্ধাৰত আছিল হেবে প্ৰভুয়ে কৈছিল যে তেওঁলোকৰ সকুত অভিষেক কৰা উচিত যাতে তেওঁলোকে দেখা পায় মূৰটো হৈছে ঈশ্বৰ প্ৰাথমিক অংগ আৰু মূৰৰ Sokur Patomic Gurta, Besibak Manhur District of Honkar, Aru Teolukor, or Proisonia Bully Hagian Kore, An Kisuman Sokut, Kamuna Saitotabi, An Kisuman Kongare, Kisuman Manu Sumboke, Sokutake, Gia, Anorbe, Hando Biopi, Dibopare, Kion Kisuman Sokuir Kare Boreas, Isor Hontanokal, Apnalkorbe, Pobitota, Soku Hongrokon Koratu, or to Proisonia, Bull Savani Amar Gibon, Bohut Dukor Karan, Etwe Jacobi Postut Kora wrong twist. Stutolis high is sakorisa, Aru Janmogoto, Odikar Heroi Perale, Asane Babilur Bostor, Hunor Kundoli Porti Loop Corisil, Aru Hilgutia Hoytakora Hoisil, Gezia Bostra Rupor Mutra Porti Kamona Corisil, Arteo Custor Gile Poinot Hoisil, Jetia Dido Nijor Rasprokar Satat Kuskarisil, Jetia Anazon Manu Potnik Kamona Corisil, Papot Porisil. কিছুমান ৰোগে সকুৰ দৃষ্টিশক্তিৰ প্ৰভাৱ পেলাব মানুহৰ জন্ডিস হবলে সপাকৰ সকলো বহু বস্তু হালধীয়া দেখা যাব বহুত আমি দেখিছোঁ যেতিয়া এজন লৰা কনজাইটিছত আক্ৰান্ত হয় তেতিয়া ক্লাছৰ সকলোকে বিয়পি পৰে আৰু যদি আপুনি সকুৰ সংক্ৰমণ থকা হিগুটো ক্লিনিকলৈ লৈ যায় কিন্তু চিকিৎসকে সকুৰ টোপাল দিব ঘোঁৰাবোৰে কোনো বিপক্ষতা নোহোৱাকৈ মনোনিৱেশ কৰি থাকিবলৈ ব্লাইণ্ডাৰ ব্যৱহাৰ কৰা হয় আৰু সকুৰ ঔষধ হৈছে দৃষ্টিশক্তি স্পষ্ট কৰিবলৈ ব্যৱহাৰ কৰা মলম বা ঔষধ ই সকুত সুস্থ কৰি তোলে আৰু সুস্থতা আনে প্ৰভু যীশুৱে অন্ধ মানুহ খুষ্ট কৰিছিল মাটি ঠুপলাই লালারে মাটি বনাই তাৰ পিছত তা অন্ধ মানুহজনৰ সকুৰ মাটিৰ অভিষেক কৰিলে জুহন নয়টা ছয়পত হেইটোৱে হৈছে প্ৰভুৰ ব্যৱহাৰ কৰা ঔষধ হয় যিটোৱে অন্ধৰ সকু মেলি দিয়ে আৰু তোমাৰ মনৰ সকু উজ্জ্বল কৰাজন ঈশ্বৰ সন্তানসকল আপোনালোকৰ সকুৰ বাবে প্ৰভুৰ অভিষেক আছে মন কৰিবলগীয়া ধ্যান কৰা সন্ধিয়াৰ বাবে যি পাঠ এহল গীতমালা 119 নম্বৰ 148 পঢ়াহক আমি পাঠ কৰোঁ ৰাতি শেষ হোৱাৰ আগে মোৰ সকু মেল খাই যেন তোমাৰ প্ৰতিজ্ঞাবোৰ ধ্যান কৰিব পাৰোঁ আজি পবিত্ৰ বাক্য পঢ়াৰ যোগেদি প্ৰভু যীশুৰ পৰ্টাউনটা সকলো প্ৰতিষ্ঠা ৰক্ষিমা কৰিবা ৰাজি পালে হদাৰ বডা কাললৈ সকলো কথা ধন্যবাদ আমেন হালেলুয়া